বিধায়ক তরঙ্গ গগৈ যুব মোর্চা সভাপতির উপর ক্ষুণ্ণ মুখ্যমন্ত্রী যুব মোর্চার গুরুত্বপূর্ণ বৈঠকত উপস্থিত নথকাত ক্ষুণ্ণ হয়েছে এটা মুখ্যমন্ত্রী আর চৌকজর সম্মুখীন হব পারে বিধায়ক তরঙ্গ গগৈ বিজে ওয়াই এমর সভাপতি সিদ্ধাঙ্কু অঙ্কুর বড়ুয়াও হব চৌকজর সম্মুখীন মঙ্গলবারে বাজপেয়ী ভবনত অনুষ্ঠিত হয়েছিল বৈঠক আর বিধায়ক তরঙ্গ গগৈ উপস্থিত নথকাক লৈ এটা ক্ষোভিত হয়েছিল মুখ্যমন্ত্রী তিতাবরত যুব মোর্চার সক্রিয়তাক লৈ প্রশ্ন করে বিধায়ক অমিয় ভূঞাই আর যুব মোর্চার প্রভাবী দীপ্লু রঞ্জন শর্মার বিষয়টো তদারকর নির্দেশ মুখ্যমন্ত্রী কেইবাটাও লোকসভা সমষ্টিক লৈ হয়েছিল আলোচনা এই বৈঠকত কিন্তু তার পাছতে এটা দেখিবলৈ পোৱা গৈছে এতিয়া বিধায়কক লৈ এটা ক্ষুণ্ণ হওয়া পরিলক্ষিত হয়েছে মুখ্যমন্ত্রী গৰাকীক দেখিবলৈ পোৱা গৈছিল মঙ্গলবাৰৰ দিনটোত বাজপেয়ী ভবনত এক গুরুত্বপূর্ণ বৈঠকত মিলিত হওয়া পরিলক্ষিত হয়েছিল আর তার পাছতে এটা দেখিবলৈ পোৱা গৈছে বিধায়ক তরঙ্গ গগৈ আর যুব মোর্চার সভাপতির উপর এতিয়া ক্ষোভিত হয়েছে মুখ্যমন্ত্রী গৰাকী যুব মোর্চার গুরুত্বপূর্ণ বৈঠকত উপস্থিত নথকাত এটা ক্ষোভ উজাড়া পরিলক্ষিত হয়েছে মুখ্যমন্ত্রী গৰাকীয়ে যার বাবে এটা চৌকজর সম্মুখীন হব পাৰে বিধায়ক তরঙ্গ গগৈ বিজে ওয়াই এমর সভাপতি সিদ্ধাঙ্কু অঙ্কুর বড়ুয়াও উপস্থিত নাছিল এই সভা বা বৈঠকত আর যার বাবে চৌকজর সম্মুখীন হব পাৰে তেওঁ আর মঙ্গলবারে বাজপেয়ী ভবনত এক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত করা হয়েছিল আর এই বৈঠকত বিভিন্ন বিষয় সন্দর্ভত আলোচনাত মিলিত হওয়া পরিলক্ষিত হয়েছিল মুখ্যমন্ত্রী গৰাকী বিধায়ক তরঙ্গ গগৈ উপস্থিত নথকাক লৈ এতিয়া ক্ষোভিত হয়েছিল মুখ্যমন্ত্রী গৰাকী আর তিতাবৰত যুব মোর্চার সক্রিয়তাক লৈ প্রশ্ন করে বিধায়ক অমিয় ভূঞাই আর যুব মোর্চার প্রভাবী দীপ্লু রঞ্জন শর্মার বিষয়টি তদারকর নির্দেশ দিছে মুখ্যমন্ত্রী গৰাকীয়ে আর কেইবাটাও লোকসভা সমষ্টিক লৈ এই বৈঠকত আলোচনা হয়েছিল আর তার পাছতেই জানিব পৰা গৈছে বৈঠকত অনুষ্ঠিত নথকার বাবে এটা ক্ষুণ্ণ হওয়া পরিলক্ষিত হয়েছে মুখ্যমন্ত্রী গৰাকী আমি ফোন যোগে সংযোগ স্থাপন করছো জ্যেষ্ঠ সাংবাদিক আছে লক্ষ্যজিৎ গোহাঁই আছে লক্ষ্য আপনার ওসরলে আহিছো যেহেতু এক অতিকৈ গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত করা হয়েছিল বাজপেয়ী ভবনত নির্বাচনের পাছতে পাঁচ রাজ্যের নির্বাচনের ফলাফল ঘোষণা হওয়ার পাছতে বিভিন্ন বিষয়ের রূপত এই বৈঠকত আলোচনা করা হয়েছিল কিন্তু তার মাজতে বিধায়কগী তরঙ্গ গগৈ উপস্থিত নথকাক লৈ এতিয়া মুখ্যমন্ত্রী ক্ষুব্ধ হওয়া পরিলক্ষিত হয়েছে ক্ষোভিত হওয়া পরিলক্ষিত হয়েছে আপনার সবিশেষ জানিব বিচারিম হয় চাওকে কালি বাজপেয়ী ভবনত বৈশিষ্ট্যস্থিত বাজপেয়ী ভবনৰ ৰাজ্য বিজেপিৰ মুখ্য কাৰ্যালয়ত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিল আৰু যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু এনে সময়ছোৱাত বিশেষকৈ বিটিআৰৰ দুটা লোকসভা সমষ্টি আৰু লগতে কাজিৰঙা নগাঁও আৰু যোৰহাট লোকসভা সমষ্টিক লৈ আলোচনা হৈছিল বিশেষকৈ ৰাজ্যিক বিজেপিৰ ফালৰ পৰা এই সমষ্টিকেইটা মই যিকেইটা লোকসভা সমষ্টিৰ কথা উল্লেখ কৰিছোঁ এই লোকসভা সমষ্টিকেইটাত তাতে প্ৰভাৰী নিয়োগ কৰা হৈছিল তাতে বিশেষকৈ নিৰ্বাচনত সময়ছোৱাত বিজেপিৰ যিটো সাংগঠনিক দিশ সেই সাংগঠনিক দিশটো চোৱা চিতা কৰাৰ কাৰণে কিছু দায়িত্ব দিয়া হৈছিল আৰু এনে সময়ছোৱাত যিহেতু সকলো বিধায়ককে বিশেষকৈ 22 জন বিধায়ক আৰু 9 গৰাকী মন্ত্ৰীসহ বহু বিজেপিৰ যিসকল কাৰ্যকৰ্তা আছে শীৰ্ষ নেতৃত্ব আছে সেইসকলক ভাগে ভাগে দায়িত্ব দিয়া হৈছিল এই সমষ্টিসমূহত সাংগঠনিক দিশবোৰ চোৱা চিতা কৰাৰ কাৰণে আৰু এই দায়িত্ব দিয়াৰ পিছতে কালি যিহেতু যিখন বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সেই লোকসভা সমষ্টিসমূহৰ ৰিপৰ্ট ইতিমধ্যে কাৰণে কালি বৈঠক অনুষ্ঠিত হৈছিল আৰু সেই বৈঠকত যিসকলক দায়িত্ব দিয়া হৈছিল বিধায়কক দায়িত্ব দিয়া হৈছিল সেই বিধায়কসকলৰ পৰা ৰিপৰ্ট সংগ্ৰহ কৰাৰ কাৰণে বৈঠকখন অনুষ্ঠিত কৰিছিল কিন্তু সেই বৈঠকত নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ উপস্থিত নাথাকিল আৰু মুখ্যমন্ত্ৰীয়ে সেই সভাতে বিজেপি নেতৃত্বক প্ৰশ্ন কৰিছিল যে তৰংগ গগৈ কিহৰ কাৰণে উপস্থিত থকা নাই আৰু এনে সময়ছোৱাত তৰংগ গগৈ কোনো ব্যক্তিগত কাৰণত উপস্থিত নথকা বুলি সভাকক্ষতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অৱগত কৰিছিল যাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ক্ষোভিত হৈছিল কাৰণ হিমন্ত বিশ্ব শৰ্মাৰ এটাই যুক্তি যে ব্যক্তিগত স্বাৰ্থ পিছত ৰাখি দলক আগুৱাই যিহেতু চলিব লাগিব যিসকলক দায়িত্ব দিয়া হৈছে বিধায়কেই হওক বা দলৰ নেতৃত্বই হওক আৰু এনে সময়ছোৱাত তৰংগ গগৈ কিহৰ কাৰণে উপস্থিত নাথাকিলে তাৰ কাৰণে বিষয়টোক চোৱা চিতাৰ কাৰণে বা বিষয়টোক কিহৰ কাৰণে তৰংগ গগৈ উপস্থিত নাথাকিলে তাৰ কাৰণে চৌকজ হয়তো দিব পাৰে কিন্তু এই মুহূৰ্তলৈকে চৌকজ দিয়াৰ কথা ৰাজ্যিক বিজেপিৰ ফালৰ পৰা কোনো ধৰণৰ অৱগত কৰা নাই কিন্তু চৌকজ হয়তো পৰৱৰ্তী সময়ত দিব পাৰে কিন্তু চৌকজ এতিয়ালৈকে দিয়া নাই তাৰ বিপৰীতে সিদ্ধাংকু অংকুৰ বৰুৱা যি ৰাজ্যিক যুৱ মৰ্চাৰ সভাপতি
তেওঁক লৈ পেলাই যিহেতু প্ৰশ্ন কৰা হৈছিল এইকাৰণে যে তিতাবৰ সমষ্টিত বিধানসভা তিতাবৰ সমষ্টিত তাতে বিধায়ক অমিয় ভূঞাই যিটো দায়িত্ব লৈছিল আৰু অমিয় ভূঞাই তাতে পৰ্যবেক্ষকনৰ কাৰণে যাওঁতে সাংগঠনিক দিশটো চোৱা চিতা কৰিবলৈ যাওঁতে কালি মুখ্যমন্ত্ৰীৰ আগত স্পষ্টকৈ কৈছে যে তিতাবৰত যুৱ মৰ্চাৰ কোনো সাংগঠনিক ভেটি নাই বা যুৱ মৰ্চাৰ কোনো নেতৃত্বক তেওঁ সাক্ষাৎ কৰিব নোৱাৰিলে তিতাবৰ সমষ্টিলৈ যাওঁতে। আৰু এই বিষয়টোক লৈ পেলাই মুখ্যমন্ত্ৰীৰ সন্মুখতে যিহেতু এই ৰিপৰ্ট দিয়া হৈছিল মুখ্যমন্ত্ৰী ক্ষুব্ধ হৈ পৰিছিল আৰু মুখ্যমন্ত্ৰীয়ে বিশেষকৈ যুৱ মৰ্চাৰ যি প্ৰভাৰী আছে চিত্ৰ ৰঞ্জন শৰ্মাক এই বিষয়টো চাবৰ চোৱাচিতাৰ কাৰণে দায়িত্ব দিয়া হৈছে যে তিতাবৰত আচলতে বিধায়ক অমিয় ভূঞাই যি কথা কৈছে যে যুৱ মৰ্চাৰ কোনো বা তাতে যুৱ মৰ্চাৰ কোনো বিষয়ববীয়াক সাক্ষাৎ কৰিব নোৱাৰিলে এইটো এই কথাটো কিমান দূৰ সত্য বা তিতাবৰত যুৱ মৰ্চাৰ ভেটি কিমান দূৰ মজবুত আছে এই যিটো বিধায়কে ৰিপৰ্ট দিছে তাৰ বিপৰীতে যুৱ মৰ্চা কিমান দূৰ শক্তিশালী এই সকলোবোৰ এই চোৱা চিতা কৰাৰ কাৰণে ইতিমধ্যে দীপ্তৰঞ্জন শৰ্মাক দায়িত্ব দিয়া হৈছে। এক কথাত কবলৈ গলে দীপ্তৰঞ্জন শৰ্মাক দায়িত্ব দিয়া হৈছে যদিও মুখ্যমন্ত্ৰী কালি ক্ষুব্ধ হৈছে মুখ্যমন্ত্ৰী বিশেষকৈ বিধায়ক তৰংগ গগৈ উপস্থিত নথকাৰ কাৰণে ক্ষুব্ধ হৈছে আৰু লগতে অমিয় ভূঞাই যিটো তিতাবৰক লৈ যুৱ মৰ্চা সন্দৰ্ভত যিটো ৰিপৰ্ট দিছে তাক লৈ ক্ষুব্ধ হোৱা পৰিলক্ষিত হৈছে। কিন্তু এতিয়া দুয়োজন এজন যুৱ মৰ্চাৰ সভাপতি আৰু আনজন বিধায়ক তেওঁলোকলৈ চৌকচ দিয়া এই পৰ্যন্ত নাই কিন্তু পৰৱৰ্তী সময়ত হয়তো চৌকচ দিব পাৰে কিন্তু এই মুহূৰ্তত চৌকচ দিয়া হোৱা নাই। কিন্তু তথাপিও কিন্তু আমি ক'ব বিচাৰিছোঁ যে কালি যিখন বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ক্ষুব্ধ হোৱা পৰিলক্ষিত হৈছে। চন্দনা হয় লক্ষ্যজিৎ গোহাঁই, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ শেহতীয়া আপডেট দিয়াৰ বাবে। এতিয়া দেখিবলৈ পোৱা গৈছে বৈঠকত অনুষ্ঠিত নথকাৰ বাবে উপস্থিত নথকাৰ বাবে এতিয়া ক্ষুব্ধ হৈ পৰা পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰীগৰাকী বিধায়ক তৰংগ গগৈৰ বিৰুদ্ধে।